আজি আমি ৱৰ্ল্ড লং ডে' হিচাপে ৱৰ্ল্ড লং ডে'প আলোকপাত কৰিব আপোনাৰ জানিচাৰ প্ৰত্যেক বৰ্ষ চেপ্তেম্বৰ পঁচিছ তাৰিখৰে ৱৰ্ল্ড লং ডে' কু পালন কৰা যায় কাংকি ৱৰ্ল্ড লং ডে' আমি পালন কৰে বিকজ আমি আমাৰ দম হ'ল ৱৰ্ল্ড লং ডেৰ টু মেক আৱাৰ লং হেল্ডি এণ্ড টু ৰেজ আৱাৰনেছ ৰিগাৰ্ডিং হেল্ডি লং এণ্ড आम आम लंगस को कमी प्रोटेक्ट करा मैंने जानूचे हार्ट जमी लंग्स गोटे भाइट अर्गानकमी आम सुस्थ रखिपर से बाबद पांचटी विषय आम आलोकपात करवा प्रथम तो हूँ आम हाथ में जोटा अच्छी क्विट स्मोकिंग आम मैंने जाणचे स्मोकिंग कले तार बहुत गुड़े आडभर्स इफेक्ट थाए मे बहुत भयावहता था थाए स्मोकिंग स्मिंग आम प्रिभेन्ट करवा स्मिंग बंद करवा विभिन्न भयावह श्वास जनित रोग जोड़ा कला सीओपीडी লং কানচৰ হলা কি লাইক অদৰ লং ডিজিজেছো আমি প্ৰিভেণ্ট কৰি পাৰিবা যদি আমি স্মকিং কু প্ৰিভেণ্ট কৰিবা ডিমেনচিয়া অলছো তে স্মকিংটো আমি বন্ধ কলে আমাৰ লং হেল্ডি ৰব আমি বিভিন্ন প্ৰকাৰ লাইক বিভিন্ন ইনফেকচ ডিজিজেছ এণ্ড অদৰ আকুৱাৰ ডিজিজে যেতিয়া হ'লে আমি আজমা আজমাটা বঢ়ি যায় স্মকিং কলে আজমাৰ লক্ষণবি বঢ়ি থাকে এই চব জিনি আমি ৰক্ষা কৰি পাৰ প্ৰথমতে হ'ল আমি স্মকিং বন্ধ কৰিব দ্বিতীয় হ'লে আমি ৰেগুলাৰ ফিজিকল আক্টিট কৰিব ৰেগুলাৰ ফিজিকা আক্টিভিট লাই যোগ কৰা জগিং কৰিব মৰ্ণিং ৱাক কৰিব ৰেগুলাৰ ছিমিং কৰিব তো এইবোৰ জিনি কলে কম আমাৰ লংছা হেল্দি ৰয়ে আৰু লংছাৰ নিজৰ ভাল কাৰ্য সম্পাদন কৰি থাকে আৰু বিভিন্ন लंग्स लंगस डीजु आम रक्षा पाई नियमित तो आम व्यायाम कले जो रेस्पिरेटरी मसल गुड़ाक स्ट्रेंगथनीए एवं सहजे लंग्स को रोग धरी न था तेणु रेगुला जो ताकि होके लंग्स को हेल्दी रखि थाएं तृतीय जिनसमें आमुस न खाई कि बालान्स हेल्दी डाएट खाइबा जो प्रपर सुषम खाद्य खाइबा एवं ओमेगा थ्री फैटीएसिड ना এখন বিভিন্ন আণ্টি অক্সিডেণ্ট নাবা পনিপৰ সত্তেজ পনিৰ ফল ইত্যাদি খাই এইচব জিনিছ জংক ডায়েটক আভইড কৰিব এইচব বেলেছ ডায়েট আমি নেলে কণ হ'ব আমাৰ লংচৰ প্ৰতীৰোধ শক্তি বঢ়ি থাকে ৰোগ প্ৰতৰোধ শক্তি বঢ়ি থাকে বিভিন্ন প্ৰকাৰ শ্বাসজনিত ৰোগ আমি ৰক্ষা পাইপাৰ এইটীয় জিনিছ চতুৰ্থ জিনি হ'ল গোটেই এনভাইৰমেণ্টালল্যুচন আপোনাৰ জানি বহুত গুড়ি ডিজিজ হ'ল আমাৰ পল্যুচন পাই বায়ুমণ্ডল এতে মাত্ৰ দূষিত হ'ব আমি সেই এনভাইৰমেণ্টালল্যুচন কোনো দূৰ কৰিব ডিফৰেষ্ট্ৰেচন গছ কাটিবা নাই আৰু বিভিন্ন জাগাৰে বৃক্ষ ৰোপণ কৰিব যা দ্বাৰা আমি সুস্থ অম্লজান পাই পাৰিবা এটা আম শৰীৰ যি অঙাৰকামল নিৰ্গত হু সহজতে ধৰি যায় তো এইবোৰ জিনি আমি ৰখা আউ গে পঞ্চম জিনিস হল আমি রেগুলার ভ্যাকসিনেসন নেওয়া যে বয়স পঁয়ষট্ বর্ষর অধিক এবং বিভিন্ন প্রকার ক্রনিক ডিজেজ লাইক অনকন্ট্রোল ডাইবেটিস ব্লড প্রেসর ক্যানসর ক্রনিক কিডনি ডিজিজ যে ডাইলিস অচ আইবি জনিত রোগের পীড়িত এইসব রোগ যার রাখি সে কখন নিমিত ভাবে ভ্যাকসিনেসন উচিত লাই ইনফ্লুয়েঞ্জা ভ্যাকসিন প্রত্যেক বর্ষ আমি ফ্লু ভ্যাকসিন নবা উচিত শীতদিন নবা ন্লু ভ্যাক্সি এবং নিমোনি ভ্যাক্সি অনেকাংশের ওল্ড এজরে নিমোনি হয়ে থাকে বা নিমোনি হলে জীবনহানি মধ্যে কে থাকে সেইপা আমি নিমোগোকাল ভ্যাকসিন নেওয়া এবং আজকাল লাইক টিডা ভ্যাক্সিন আর্পিজ জোস্টর ভ্যাক্সিন অদর ভ্যাকসিনেসন আসলে মিনিমাম ইনফ্লুয়েঞ্জা এন্ড নিমোগোকাল ভ্যাকসিন ৰেগুলাৰলি আমি ভেকচিন নেবা এইটা হেৰি পঞ্চম প্ৰয়াস যোন আমাৰ লংছ হেল্দি ৰৈ থাকে